এতিয়া হিতৰ বতৰ চাৰিওফালে কুঁৱলীৰ ডাঠ আস্বাদন তাৰ মাজতে প্ৰকৃতিৰ বিনন্দীয়া ৰূপ কৃষি প্ৰধান জিলা গোৱালপাৰাত হৰিয়হৰ ফুলৰ হালধীয়া দলিচাই দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে দুধনৈৰ পথৰত এতিয়া মাথো হালধীয়া ৰঙৰ প্ৰয়োভৰ সুবুৰিয়া গাৰু পাহাৰৰ পৰা বৈ অহা শান্ত দেওকিলা নৈ দুই পাৰে এতিয়া হালধীয়া দলিচা সদৃশ পৰিৱেশ চৌদিশে এতিয়া মাথো হালধীয়া আৰু হালধীয়া হৰিয়হ ফুলৰ হালধীয়া নৈসৰ্গিক সৌন্দৰ্যই মন্ত্ৰমুগ্ধ কৰিছে সকলোকে সেয়েহে কোনোৱে নিজৰ মোবাইলত বা আন কোনোৱে আকৌ কেমেৰাত আবদ্ধ কৰিছে এই দৃষ্টি নন্দন দৃশ্য সৰিয়হৰ হালধীয়া ফুলৰ এই আস্বাদনৰ প্ৰসৌন্দৰ্যত মতলীয়া মৌ মাখিও ইটোৰ পিছত সিটো ফুলত পৰি নাচি বাগি জুৰিছে সুৰীয়া গীত গোৱালপাৰা জিলাখন এখন কৃষি প্ৰধান জিলা আৰু গোৱালপাৰা জিলাৰ বিভিন্ন প্ৰান্তৰ লগতে যি মেঘালয়ৰ পৰা নামি অহা দেওহিলা নৈ আৰু দেওহিলা নৈৰ পাৰতে দেখিবলৈ পাইছে এতিয়া হালধীয়াই লৈছে ৰূপ বিনন্দীয়া ৰূপ আৰু এনেধৰণে সৰিয়হ খেতি কৰিছে একাংশ কৃষকে আৰু এয়া দেখিবলৈ পাইছে মই কৈছোঁ যে মেঘালয়ৰ পৰা নামি আহিছে দেওহিলা নৈ আৰু দেওহিলা নৈৰ পাৰতে এনেধৰণে নীলিম আকাশৰ বুকু চুইছে এই হালধীয়া ৰঙে এতিয়া সৰিয়হ ফুলৰ বতৰ সৰিয়হ ফুলৰ হালধীয়া নৈসৰ্গিক সৌন্দৰ্যই মন্ত্ৰমুগ্ধ কৰিছে সকলোকে শীতৰ এছাটি সেমেকা বতাহ বলিছে আৰু চাৰিওফালে কেৱল মৌ মাখিৰ গুণগণনি শুনিবলৈ পোৱা গৈছে আৰু এয়া হৈছে মই পুনৰবাৰ কৈছোঁ যে গোৱালপাৰা জিলাৰ মাদাং অঞ্চলত বহু যুৱক কৃষকে ওলাই আহি সৰিয়হৰ খেতি কৰিছে আৰু হালধীয়া হৈ পৰিছে চাউদিশ এগৰাকী কৃষক আছে তেখেতৰ পৰা পোনে পোনে জানিবৰ কাৰণে চেষ্টা কৰিম কি ক'ব চাৰিওফালে কেৱল হালধীয়া হালধীয়া আৰু হালধীয়া চাৰিওফালে কুঁৱলী শীত নামিছে এতিয়া কেনেকুৱা অনুভৱ হৈছে এইটো আপোনাৰ অকল দেখনিৰেই নহয় এইটো ইয়াৰ ফলত গ্ৰাম্য অৰ্থনীতিত সম্পূৰ্ণ প্ৰভাৱ আছে মই এটা বাক্যত ক'ব লাগিলে কৃষি কৰ্মৰ দ্বাৰা যে নিজক স্বাৱলম্বী কৰি তুলিব পাৰি এইটো এটা ভাল নিদৰ্শন ইয়াৰ লগৰ লগে আপোনাৰ এই যে সৰিয়হ দেখিছে সৰিয়হ এইটো সাধাৰণতে আমাৰ এই মাদাং অঞ্চল ল'ৰাবিলাকে কৰে উদীয়মান ল'ৰা সেইবিলাকে আৰু ইফালে জলাপাৰা বুলি কয় এইটো হ'ল আপোনাৰ দিউচৰা নদীৰ কাষত এই খেতিবিলাক এই সৰিয়হৰ লগতে আন এটা খেতি কৰে আপোনালোকে দেখা নাই সেইটো হ'ল মৌ মাখিৰ খেতি মৌ মাখিৰ খেতি আপোনালোকে খেতিয়কসকলে কয় এই যে সৰিয়হৰ ফুলৰ পৰা যিটো ৰস ওলায় সেইটো মৌ বোলে ভাল বুলি কয় আৰু উপকাৰী হয় স্বাস্থ্য উপকাৰী একদম কৰাৰ লগে লগে মৌ খেতি মৌ খেতিও কৰে মৌ খেতিটো আপোনালোকে গাঁৱত গ'লে দেখিব দেখিবলৈ পাইছে এনেধৰণে সৰিয়হ খেতি কৰিছে ঠিকে কিন্তু এই যে কৃষকসকল আছে এই সৰিয়হৰ আচলতে এখন ভাল বজাৰ নাই আমাৰ গোৱালপাৰা জিলাত যাৰ ফলত আচলতে উচিত মূল্যৰ পৰা এই কৃষকসকল বঞ্চিত হৈছে কি ক'ব এইটোতো আপোনাৰ বহুত আগৰ পৰা চলি আছে যিটো ভাল বজাৰ নাই এইটো এই বোলে সৰিয়হ বুলি নহয় আমাৰ খেতিয়কসকলে এতিয়া গ্ৰাম্য অৰ্থনীতি একেবাৰে বেয়া আছিলে আমি যেতিয়ালৈ পৰা দেখিব কিন্তু এতিয়া কৃষি কৰ্মত নিয়োজিত হৈ ল'ৰাবিলাকো স্বাৱলম্বী হ'ল অৰ্থনীতিটো উৰ্থগামী হ'ল কিন্তু দুৰ্ভাগ্য বিষয়ে কিন্তু মাৰ্কেটখন আপোনাৰ যোৱাবেলি খুবেই লজাৰ হৈছে যেতিয়া লকডাউন আছিলে কৃষকসকল যে ক্ষতি হ'ল সেই ক্ষতিপূৰণ কিন্তু কোনো নাচালে অথচ এই অঞ্চলত আপোনাৰ ডিষ্ট্ৰিক্ট পৰ্যায়ৰ অফিচাৰ প্ৰায় আহিছে আৰু কি আমাৰ বৰ্তমানৰ কৃষিমন্ত্ৰী মাননীয় আমাৰ অতুল বৰা ডাঙৰীয়াও এবাৰ আহিছিলে ইয়াতে যোৱাবাৰে আহিছিলে ক্ষতিপূৰণ একো পোৱা নাই এওঁলোকে এইটোৱে অলপ দুখনীয় এনেধৰণে সৰিয়হৰ খেতি কৰি নৈৰ পাৰত হালধীয়া এক চাদৰ আচলতে পেলাই দিছে তেখেতসকলে আৰু এনেধৰণে যি সৰিয়হৰ খেতিৰে স্বাৱলম্বী হোৱাৰ সপোন দেখিছে বহু যুৱকে